নমস্কাৰ সানি টেকনোলজি ইউটিউব চেনেলৰ দৰ্শকসকললৈ মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো দৰ্শকসকল আজি সন্ধিয়া আপোনালোকৰ বাবে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো গুটেকেইটা খবৰে আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ সম্পূৰ্ণকৈ চাই থাকিব ভিডিঅটো অলপো স্কিপ নকৰাকৈ দৰ্শকসকল এতিয়ালৈকে যদি ভিডিঅটো লাইক কৰা নাই প্লিজ এটা লাইক কৰিব ভিডিঅটো শ্বেয়াৰ কৰিব আপোনালোকৰ ভিনসকলৰ মাজত আৰু এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তলত থকা যোনটো ছাবস্ক্ৰাইব বটন আছে তাতে ক্লিক কৰি ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ দৰ্শকসকল আজিৰ প্ৰথমটো খবৰে হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ কংগ্ৰেছৰ চাকৰি গেৰাণ্টি অভিযান এই পৰ্যন্ত 70,000তকৈ অধিক নিবনুৱাই কৰিলে পঞ্জীয়ন কংগ্ৰেছৰ পাছ গেৰাণ্টি শীৰ্ষক অভিযানৰ অংশস্বৰূপে অসমৰ নিবনুৱা যুৱক যুৱতীসকলৰ বাবে কংগ্ৰেছে চাকৰি গেৰাণ্টি দিছে মাত্ৰ কেইদিনমানৰ ভিতৰতে এই অভিযানত www.congress-5guarantee.in ৱেবছাইটত এতিয়ালৈ 70,000তকৈ অধিক নিবনুৱাই পঞ্জীয়ন কৰিছে নিজৰ নাম কংগ্ৰেছ দলে বছৰি 1,00,000কৈ 5 বছৰত সৰ্বমুঠ 5,00,000 চৰকাৰী চাকৰি দিয়াৰ গেৰাণ্টি দিছে অসমৰ ৰাইজে কংগ্ৰেছ দলৰ লক্ষ্য আৰু উদ্দেশ্যক আন্তৰিকতাৰে সমৰ্থন জনাই নিবনুৱাসকলৰ বাবে চৰকাৰী চাকৰিৰ গেৰাণ্টি অভিযানত পঞ্জীয়ন কৰিছে ছ'চিয়েল মিডিয়াতো এতিয়া ব্যাপক চৰ্চা লাভ কৰিছে কংগ্ৰেছৰ পাছ গেৰাণ্টি শীৰ্ষক অভিযানে প্ৰদেশ কংগ্ৰেছৰ সভাপতি তথা ৰাজ্যসভাৰ সাংসদ ৰিপুণ বৰাই কয় যে অসম এতিয়া উন্নয়নশীল ভৱিষ্যতৰ দিশত ৰাজ্যখনৰ যুৱক যুৱতীসকলে কংগ্ৰেছৰ চাকৰি গেৰাণ্টি অভিযানক আন্তৰিকতাৰে সমৰ্থন জনাইছে এতিয়ালৈ 70,000ৰো অধিক যুৱক যুৱতীয়ে চাকৰি গেৰাণ্টি অভিযানত পঞ্জীয়নভুক্ত হৈ তেওঁলোকৰ কংগ্ৰেছ দলৰ প্ৰতি বিশ্বাস আৰু আস্থা প্ৰদৰ্শন কৰিছে কংগ্ৰেছ বিধায়িনী দলৰ দলপতি দেৱব্ৰত শইকীয়াই কয় যে এতিয়ালৈ 70,000ৰো অধিক লোকে চাকৰি গেৰাণ্টি অভিযানত পঞ্জীয়ন কৰি কংগ্ৰেছ দলৰ প্ৰতি বিশ্বাস প্ৰদৰ্শন কৰিছে অসমৰ যুৱকসকলে এতিয়া কংগ্ৰেছ দলৰ চৰকাৰ অহাটো অপেক্ষা কৰি আছে যাতে তেওঁলোকৰ আশা আকাংক্ষাবোৰ পূৰণ হয় কংগ্ৰেছৰ কেম্পেইন কমিটিৰ অধ্যক্ষ তথা সাংসদ প্ৰদ্যুৎ বৰদলৈ কয় অসমৰ যুৱক যুৱতীসকলৰ সবলীকৰণৰ উদ্দেশ্যেৰে কংগ্ৰেছে লোৱা চাকৰি গেৰাণ্টি অভিযানত 70,000ৰো অধিক পঞ্জীয়নে প্ৰমাণ কৰিছে যে কংগ্ৰেছৰ উন্নয়নশীল দৃষ্টিভংগীক তেওঁলোকে সমৰ্থন জনাইছে কংগ্ৰেছৰ ইস্তাহাৰ কমিটিৰ অধ্যক্ষ তথা সাংসদ গৌৰৱ গগৈয়ে কয় কংগ্ৰেছে অসমৰ উন্নয়নৰ পথ মুকলি কৰিব আৰু যুৱক যুৱতীসকলৰ সপোন পূৰ কৰিব 70,000ৰো অধিক পঞ্জীয়নে ইংগিত বহন কৰিছে যে কংগ্ৰেছৰ নেতৃত্বত চৰকাৰ গঠন হ'ব দৰ্শকসকল দুই নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ হস্পিটেলৰ বিচনাৰ পৰা অসমবাসীলৈ অখিলৰ পত্ৰ লিখিলে বিধানসভাত অসমবাসীৰ মুখপাত্ৰ হ'ব খোজোঁ এইবুলি মন্তব্য কৰিছে অখিল গগৈ মই বিধানসভাত অসমবাসী ৰাইজৰ মুখপাত্ৰ হ'ব খোজোঁ মই চৰকাৰৰ জাতিদ্ৰোহী কামৰ বিৰুদ্ধে সিংহৰ দৰে গৰুজুই উঠিব বিচাৰোঁ মোক আপোনালোকে সহায় কৰক ৰাইজৰ দলৰ কাৰাৰুদ্ধ সভাপতি অখিল গগৈয়ে শুকুৰবাৰে অসমবাসী ৰাইজ বিশেষকৈ শিৱসাগৰবাসীয়ে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এক পত্ৰৰ জৰিয়তে এই আহ্বান জনাই 2021 চনৰ বিধানসভা নিৰ্বাচনত ঐতিহাসিক 108 নং শিৱসাগৰ সমষ্টিটোত অখিল গগৈক ভোটদান কৰিবলৈ শিৱসাগৰবাসীক অনুৰোধ জনোৱাৰ লগতে সমগ্ৰ অসমৰ দেশপ্ৰেমিক নাগৰিকসকলক তেওঁক নতুন যাত্ৰাত সহায় কৰিবলৈ আৰু হাতে কামে তেওঁক 21ৰ বিধানসভা নিৰ্বাচনত জয়ী কৰিবলৈ শিৱসাগৰবাসীলৈ অনুৰোধ জনাই আগন্তুক নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াবৰ বাবে আৰ্থিক সহায় বিচাৰি ৰাইজলৈ পত্ৰখনৰ জৰিয়তে অনুৰোধ জনালে অখিল গগৈয়ে যিসকলে তেওঁক আৰ্থিকভাৱে সহায় কৰিব বিচাৰে তেওঁলোকে ভাৰতীয় ষ্টেট বেংকৰ দিছপুৰ শাখাৰ 400607-09121 এইটো নম্বৰত আপোনালোকে এই একাউণ্ট নম্বৰত জমা দিবলৈ অনুৰোধ জনালে অখিল গগৈ লগতে ইয়াতে IFSC কোডটো দি দিছে আপোনালোকে নিশ্চয় দেখিব পাৰিছে দিছপুৰ শাখা হয় লগতে ইয়াতে লিখিছে SBIN 000030 এইটো হৈছে IFSC কোড লগতে এইটো হৈছে একাউণ্ট নম্বৰ যদি কোনোবাই আৰ্থিক সাহাৰ্য দিব বিচাৰে তেনেহ'লে আপোনালোকে এই একাউণ্ট নম্বৰটোত দিব পাৰে পত্ৰখনৰ জৰিয়তে শিৱসাগৰবাসীলৈ বিশেষ প্ৰতিশ্ৰুতিও আগবঢ়ালে অখিল গগৈয়ে অনাগত দিনত শিৱসাগৰক ভাৰতবৰ্ষৰ আইকনিক ছাইটত পৰিণত কৰাৰ প্ৰতিশ্ৰুতি অখিল গগৈৰ অখিলে লিখিলে মোক বিধায়কৰূপে জয়ী কৰাওক মই মোৰ সৰ্বোচ্চ ঢালি দিম শিৱসাগৰৰ লগতে দেশ মাতৃৰ সেৱাৰ বাবে শিৱসাগৰক শিক্ষিত সমষ্টিৰূপে গঢ়ি তুলিম প্ৰতিটো পৰিয়ালৰ এজনকৈ লোকক স্থায়ী সংস্থাপনৰ আঁচনি ল'বলৈ প্ৰতিটো পৰিয়ালক বিশুদ্ধ খোৱা পানী যোগান দিবলৈ প্ৰতিডৰা পথাৰত জলসিঞ্চনৰ ব্যৱস্থা কৰি বছৰৰ সকলো সময়তে খেতি কৰা আদৰ্শ সমষ্টিৰূপে গঢ়ি তুলিবলৈ প্ৰতিটো পৰিয়ালক মাটিৰ পট্টা দিবলৈ বানগৰা খহনীয়া সমস্যা সমাধান কৰিবলৈ শিৱসাগৰক জ্যেষ্ঠতম চাফ চিকুণ নগৰ হিচাপে গঢ়ি তুলিবলৈ শংকৰাজনৰ ঐতিহাসিক শিৱসাগৰক সম্বন্ধ সংস্কৃতিৰ থলীৰূপে গঢ়ি তুলিবলৈ মোৰ তন মন আৰু চৰকাৰী বেচৰকাৰী ধন ঢালি দিয়াৰ প্ৰতিশ্ৰুতি আগবঢ়াই অখিল গগৈ শুকুৰবাৰে ৰাইজৰ দলৰ মুখ্য কাৰ্যালয়ত সংবাদমেলৰ জৰিয়তে অখিল গগৈৰ এই পত্ৰখন ৰাইজলৈ বুলি পাঠ কৰি শুনালে ৰাইজৰ দলৰ সাধাৰণ সম্পাদক ভাস্কুদী শইকীয়াই পিছে অখিল গগৈৰ এই আহ্বানক অসমবাসীৰ ৰাইজ তথা শিৱসাগৰবাসীৰ ৰাইজে কিদৰে সঁহাৰি জনাই সেয়া নিৰ্বাচনত স্পষ্ট হ'ব
দৰ্শকসকল, তিনি নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। 15 আৰু 16 মাৰ্চত বেংক ধৰ্মঘট, কি প্ৰভাৱ পৰিব বেংকৰ কাম কাজত, জানি লওক সবিশেষ। দেশৰ ৰাজহুৱা খণ্ডৰ বেংকক ব্যক্তিগতকৰণ বিৰোধিতাৰে কেন্দ্ৰীয় চৰকাৰৰ বিৰুদ্ধে ধৰ্মঘট নামিব বেংক কৰ্মচাৰীসকল। দেশৰ বেংকিং সেৱা খণ্ডক প্ৰভাৱিত কৰিব পৰাকৈ ৰাজহুৱা খণ্ডৰ বেংকৰ লগতে অতি পুৰণি ব্যক্তিগত বেংকৰ প্ৰায় 10 লাখ কৰ্মচাৰী আগন্তুক 15 আৰু 16 মাৰ্চত ধৰ্মঘটত কাৰ্যসূচী ৰূপায়ণ কৰিব। দৰাচলতে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে চলিত বৰ্ষৰ ফেব্ৰুৱাৰীত সংসদত কেন্দ্ৰীয় বাজেট উত্থাপন কৰাৰ সময়তে 1.75 লাখ কোটি টকা উদ্ধাৰৰ বাবে চৰকাৰে বিনিয়োগ কাৰ্য বন্ধ কৰাৰ অভিযানৰ অংশ হিচাপে ৰাজহুৱা খণ্ডৰ বেংক ব্যক্তিগতকৰণৰ কথা ঘোষণা কৰিছিল। IDBI বেংকৰ বাহিৰে চৰকাৰে 2021-22 বৰ্ষত 2টাকৈ ৰাজহুৱা খণ্ডৰ বেংক আৰু 1টা সাধাৰণ বীমা কোম্পানীৰ ব্যক্তিগতকৰণৰ প্ৰস্তাৱ দিছিল, যাৰ বাবে 9টাকৈ বেংক ইউনিয়নৰ মুখ্য সংস্থা ইউনাইটেড ফৰাম ফৰ বেংক ইউনিয়ন UFBU এই সিদ্ধান্তৰ বিৰোধিতাৰে চৰকাৰৰ বিৰুদ্ধে 15 আৰু 16 মাৰ্চ অৰ্থাৎ আগন্তুক সোমবাৰ আৰু মঙলবাৰে দেশজুৰি বেংক কৰ্মচাৰীৰ ধৰ্মঘটৰ আহ্বান জনাইছে। যিহেতু 15 আৰু 16 মাৰ্চৰ ধৰ্মঘটৰ পূৰ্বে দ্বিতীয় শনিবাৰ আৰু দেওবাৰ উপলক্ষে 13 আৰু 14 মাৰ্চত বেংক বন্ধ থাকিব, তেনেস্থলত আগন্তুক 4টা দিন ধৰি বেংক সেৱা প্ৰভাৱিত হোৱাৰ সম্ভাৱনা আছে। অৱশ্যে এই 4দিনত ATM সেৱা কাৰ্যকৰী হৈ থকা সম্ভাৱনা আছে। চেক ক্লিয়াৰেন্স, নতুন একাউণ্ট খোলাৰ লগতে ডিমাণ্ড ড্ৰাফ্ট জাৰি কৰাৰ ঋণ প্ৰক্ৰিয়া আদি সেৱাসমূহ 17 মাৰ্চলৈকে প্ৰভাৱিত হোৱাৰ সম্ভাৱনা আছে। ভাৰতীয় ষ্টেট বেংকে এই সম্পৰ্কত জনায় যে বেংকে সকলো শাখা আৰু কাৰ্যালয়ত স্বাভাৱিক কাৰ্যকলাপৰ ব্যৱস্থা কৰিছে, কিন্তু ধৰ্মঘটৰ বাবে কাম কাজ প্ৰভাৱিত হ'ব পাৰে। ধৰ্মঘটৰ এই সময়ছোৱাত নতুন প্ৰজন্মৰ ব্যক্তিগত খণ্ডৰ বেংক যেনে HDFC বেংক, ICICI বেংক, কোটাক মহিন্দ্ৰা বেংক, এক্সিছ বেংক আৰু ইণ্ডাচইণ্ড বেংকৰ সেৱাসমূহে স্বাভাৱিকতে কাম কৰিব বুলি আশা কৰা হৈছে। অৱশ্যে তেওঁলোক বেংকিং সেৱাৰ প্ৰায় 1/3 মাথো। আনহাতে অতিৰিক্ত মুখ্য শ্ৰমিক আয়ুক্ত NC যোশীয়ে 4, 9 আৰু 10 মাৰ্চত চৰকাৰ আৰু ইউনিয়নৰ মাজত এক বৈঠক অনুষ্ঠিত কৰাৰ কথা উল্লেখ কৰে সদৌ ভাৰত বেংক কৰ্মচাৰী সংস্থা চমুকৈ AIBEA। লগতে সংস্থাটোৰ বিষয়ববীয়াই কয়, চৰকাৰে বেংক ব্যক্তিকৰণ কৰাৰ সিদ্ধান্ত পুনৰ বিবেচনা কৰিবলৈ সন্মত হ'লে আমি ধৰ্মঘট সম্পৰ্কত চিন্তা চৰ্চা কৰিম বুলি ইউনিয়নৰ তৰফৰ পৰা প্ৰস্তাৱ দিছোঁ। যদিও বিত্ত মন্ত্ৰালয়ৰ প্ৰতিনিধিয়ে এনে কোনো প্ৰতিশ্ৰুতি দিব পৰা নাছিল, যাৰ বাবে সেই বৈঠকৰ কোনো ইতিবাচক ফলাফল পোৱা যোৱা নাই। গতিকে 15 আৰু 16 মাৰ্চত নিৰন্তৰ 2টা দিনৰ বাবে ধৰ্মঘটৰ সৈতে আগবাঢ়ি যোৱাৰ সিদ্ধান্ত লোৱা হৈছে। দৰ্শকসকল, আজিৰ শেহতীয়া খবৰটি হৈছে মঞ্চত গীত পৰিৱেশন কৰিবলৈ যাওঁতে অৰ্থাৎ লওঁতে ৰাণু মণ্ডলে পাহৰিলে গীতৰ লাইন, ভিডিঅ' ভাইৰেল হৈছে। ৰাণু মণ্ডল মাত্ৰ কেইদিনমানৰ ভিতৰতে জনপ্ৰিয়তাৰ উচ্চ শিখৰ আহৰণ কৰা ৰাণুৱে নিশাটোৰ ভিৰতে হেৰুৱাই পাইছিল জনপ্ৰিয়তা। ৰাণুৰ কাহিনী সকলোৱে জানে, এটা সময় আছিল ৰাণু মণ্ডলে গোৱা গীত লগে লগে ভাইৰেল হৈছিল ছ'চিয়েল মিডিয়াত। ৰাণাঘাটৰ ষ্টেচনৰ পৰা বলিউডত প্ৰৱেশ, সেই সময়ত ৰাণু মণ্ডলে লাভ কৰিছিল অসাধাৰণ সাফল্য, কিন্তু বাঢ়ি অহা অহংকাৰত পতন হ'ল ৰাণু মণ্ডল। কিন্তু এতিয়া ভাইৰেল হৈছে ৰাণু মণ্ডলৰ এটি পুৰণি ভিডিঅ'। ভিডিঅ'টোৱে পুনৰ ছ'চিয়েল মিডিয়াত ব্যাপক চৰ্চা লাভ কৰিছে। মঞ্চত মাইক হাতত লৈ গীত পৰিৱেশন কৰিবলৈ লওঁতেই ৰাণু মণ্ডলে পাহৰি থাকিল গীতৰ লাইন। দৰ্শকসকল, আজিৰ শেহতীয়া খবৰটি হৈছে ম্যানমাৰত আৰক্ষীৰ গুলীত পুনৰ নিহত 5 প্ৰতিবাদকাৰী। ম্যানমাৰত জান্তা বিৰোধী প্ৰতিবাদত পুনৰ 5জন প্ৰতিবাদকাৰী নিহত হৈছে। দেশখনৰ কেন্দ্ৰীয় চহৰ মিয়াইঙত সংঘটিত হৈছে এই ঘটনা। সংবাদ সংস্থা ৰয়টাৰৰ প্ৰতিবেদন মতে বিক্ষোভ কৰি থকা অৱস্থাত আৰক্ষী বাহিনীয়ে গুলীচালনাৰ বাবে নিহত হয় 5 গৰাকী লোক আৰু আহত হয় 1গৰাকী। আহত প্ৰতিবাদকাৰীৰ অৱস্থাও সংকটজনক। 1 ফেব্ৰুৱাৰীত দেশখনত ৰক্তপাতহীন সামৰিক অভ্যুত্থান ঘটাৰ পিছত দেশৰ সকলো ক্ষমতা সেনাপ্ৰধান জেনেৰেল মিন উং হাইঙে দখল কৰে আৰু গ্ৰেপ্তাৰ কৰা হয় আন চান চু কিকক। ইয়াৰ ফলত ম্যানমাৰ জনসাধাৰণে জান্তা চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ কৰি আহিছে আৰু গণতন্ত্ৰ পুনৰুদ্ধাৰ দাবী কৰি আহিছে। আৰক্ষী আৰু সামৰিক আক্ৰমণত এতিয়ালৈকে 60ৰো অধিক প্ৰতিবাদকাৰী নিহত হৈছে আৰু 2000জন গ্ৰেপ্তাৰ হৈছে। আনহাতে ৰাষ্ট্ৰসংঘৰ নিৰাপত্তা পৰিষদে ম্যানমাৰত প্ৰতিবাদকাৰীসকলৰ বিৰুদ্ধে হোৱা হিংসাৰ নিন্দা কৰাৰ লগতে সেনাক সংযত কৰিবলৈ আহ্বান জনায়। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক টোটেল 4টাকে গুৰুত্বপূৰ্ণ খবৰ দিবলৈ চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ। দৰ্শকসকল, আজিলৈ বাই বাই, আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম। জয় আই অসম।